So hey guys, welcome and welcome back to my YouTube channel Priyanka Maina Phukan. একেবাৰে আপোনালোকৰ বহুত বেছি ৰিকুৱেষ্ট আহি থকা ভিডিঅ' এটা বনাবলৈ লৈছোঁ। আপোনালোকে এনেও থাম্বনেইল চাইছেগৈ, অলৰেডি গম পাইছেই, গতিকে ভাবিলোঁ আজি ভিডিঅ'টো বনাই দিওঁ। আৰু বাকী নাজানো কি দেখুৱাব পাৰোঁ কি নোৱাৰোঁ, মানে যি যেনেকৈ আছে তেনেকৈ আৰু। মই জানেই আপোনালোকে, কাৰণ মই বেছি দিনো হোৱা নাই মোৰ এইখন ঘৰলৈ অহা, গতিকে মায়ে যেনেকৈ ৰাখিছে বস্তুবোৰ ঠিক তেনেকৈয়ে আছে, গতিকে ভাবিলোঁ তেনেকৈ দেখাই দিওঁ। আৰু কেতিয়াবাই বনাম বুলি ভাবিছিলোঁ, কিন্তু মানে মায়ে কৈ আছিলে আৰু অলপ লাহে ধীৰে বনাবা এনেকৈ কৈ আছিলে, তো সেইকাৰণে ভাবিলোঁ আজি বনাই দিওঁ আৰু, মায়েও ক'লে বনাই দিয়া, তো সেইটো কাৰণে আজি বনাই দিব লৈছোঁ। গতিকে ভিডিঅ'টো শেষৰলৈকে চাই যাব, ঠিক আছে? তো মই এতিয়া আছোঁ বৰ্তমান একেবাৰে ঘৰৰ আগফালে, দেখিছেই, গতিকে মই ভিডিঅ'টো একেবাৰে এইখিনিৰ পৰাই আপোনালোকক দেখুৱাই লৈ যাম, ঠিক আছে? তেতিয়াহ'লে বলক। তো এইফালে হৈছে আমাৰ ঘৰটো আৰু ঘৰৰ চাৰিওফালখন ভালকৈ দেখাই দিছোঁ এবাৰ। এইফালে বাৰী আৰু, কেতিয়াবা মানে মাজে মাজে খেতি চেতি কৰাই আৰু ঘৰতে এনেই। তাৰপিছত এইটো ছাইডে এইফালে আগফালে এখন বাহনী আছে, দেখিছেই, আৰু মানে ঘৰৰ চাৰিওকাষটো মানে ধুনীয়া আৰু। তো এতিয়া আমি ভিতৰলৈ যাওঁ, বলকচোন। এইফালে সোমাই আহিছোঁ, দেখিছে এইফালে চোতালখন আগফালৰ, মানে জেগাবোৰ খুব বহুত মানে আহল বহল হয়, তো সেইটো কাৰণে ভাল হয়। বাকী আৰু এইটো ছাইডে এইফালে এখন মানে বাৰীখন, কিবাকিবি মানে খেতি কৰা আছে বাৰু, সেইবোৰ দেখুৱাবলৈ নহ'লে কেতিয়াবা পাৰিলে দেখাম বাৰু। তাৰপিছত ইটো ছাইডে এইফালে আছে আৰু এখন চোতালখন, দেখিছেই, আৰু এইফালে আমাৰ ঘৰৰ আগফালে থকা ফুলনিখন, যিখন মই আপোনালোকক মাজে সময়ে দেখাই থাকোঁ নহয় জানো। আৰু এইটো ছাইডে আছে সেইফালে গৰু চৰু থাকে আৰু গোহালি আছে, আৰু সেইফালে সেইজোপা তেতেলি গছজোপা দেই ডাঙৰ। তাৰপিছত এইফালে সেইখন ডাঙৰ চোতাল একেবাৰে, তাৰপিছত এইফালে আমাৰ ফুলনিখন যিখন মই দেখাই থাকোঁ ন, আৰু সেইপাহ ডালিয়া ফুলপাহ ফুলি আছে ধুনীয়াকৈ, আৰু দুপাহমান ফুলিছে বাৰু। আজি আৰু ফুলখিনি বেলেগকৈ দেখাই নাথাকোঁ, তো এনেকৈয়ে দেখালোঁ আজি ওপৰে ওপৰে এনেই। এইফালে ধুনীয়াকৈ বেৰি থৈছে, দেখিছে খুব ধুনীয়া, মানে ভাল লাগে আৰু দেখিবলৈ। তাৰপিছত এইটো ছাইডেও আছে, মানে দুইটা ছাইডে আছে, বেৰি থৈছে ধুনীয়াকৈ, আৰু এইফালেও এইজোপা এপাহ ফুলি আছে ডালিয়া ফুল ধুনীয়াকৈ বহুত ডাঙৰকৈ। আৰু বাকী এইটো ছাইডেও আছে বাৰু, এইফালে কেতিয়াবা দেখাম নিশ্চয়। ঠিক আছে, এইফালে মানে আজি নাযাওঁগৈ আৰু, এইফালে ছাইডত সেইফালে পুখুৰী চুখুৰী তেনেকৈ আছে। চ' এতিয়া আমি ভিতৰলৈ যাম, তো বলক। আৰু এইফালে গিলখন আছে আৰু আগফালে, তো তাৰপিছত আমাৰ আছে সোমাই মানে এইখন আমাৰ বাৰাণ্ডাখন আছে, আৰু এইখনেই হৈছে আমাৰ বাৰাণ্ডাখন। আৰু বাৰাণ্ডাতে এনেকৈ চকী টেবুল থোৱা আছে আৰু, কেতিয়াবা মানে ইয়াত বহোঁ আমি, সন্ধিয়া টাইমত বহোঁ বা কোনোবা আহিলে পটককৈ ইয়াতে বহে এনেকৈ, সেয়ে আৰু ৰাখি দিয়া আছে ইয়াতে চকী টেবুল। আৰু এইফালে তলফালে আছে মানে ফুলখিনি, ফুলখিনিটো মই মাজে মাজে আপোনালোকক দেখাই থাকোঁ, তো সেইখিনি ফুলখিনি খুব ধুনীয়া হৈ আছে আচলতে, আৰু সেইদিনা অনা ফুলখিনিও ইয়াতে ৰাখি দিছোঁ, তো ভাল লাগিছে দেখিবলৈ নহয় জানো। জনাব আপোনালোকেও কেনেকুৱা লাগিছে, ময়ে কৈ আছোঁ ভাল লাগিছে বুলি। বাকী আৰু এইটো ছাইডে এইটো লাকি বেম্বু এজোপা এইটো ছাইডে ৰাখিছে অকল এফালে, আৰু এইফালে দেখিছে দুখন দৰজা, মানে এইফালে আমি গ'লে পাম একেবাৰে মানে ভিতৰৰ ৰুমবোৰ, আৰু তাৰপিছত এইফালে গ'লে আমি পাম আমাৰ ড্ৰয়িং ৰুমটো। আৰু এইফালে আমাৰ ড্ৰয়িং ৰুমটো প্ৰথমতে এইফালে এখন খিৰিকী, আৰু এইফালে আছে এখন মানে মানপত্ৰ আৰু শ্ৰদ্ধাঞ্জলি, মানে এনেকৈ মানপত্ৰ আছে আমাৰ ককাৰ বোলে, তো সেয়া আৰু ধুনীয়াকৈ ৰাখি দিছে চব, কেতিয়াৰে দিয়া 2003 চনৰে, আৰু এতিয়াও ধুনীয়াকৈ ৰাখি দিছে ইয়াতে। এইফালে আছে চোফা ছেটটো, য'ত আলহী আহিলেহে বহে আৰু, অকল আলহী আহিলেহে এইটো ৰুম মানে খোলা হয়, এনেই বন্ধ হৈ থাকে বাৰু। বাকী এইফালে চুকত দেখিছেনে এইকেইটা ফুলদানিকেইটা বহুত পুৰণা হয় বোলে, তো ইমান ধুনীয়াকৈ ৰাখি দিছে ন। আৰু আমাৰ ঘৰটো বহুত পুৰণা বোলে, মাহঁতে মানে কোৱা
কওঁতে গম পাইছোঁ আৰু। আৰু এইফালে এইটো ধৰিব পাৰিছে আৰু মই যে বনাইছিলোঁ নহয় জানো, কিন্তু তাৰ ৰূপটো অকণমান চেঞ্জ হৈ থাকিলে, প্ৰথমতে যেনেকৈ বনাইছিলোঁ তেনেকুৱা হৈ থকা নাই বাৰু। আৰু এইফালে এইটো ইয়াত আনি লগাই দিলোঁহি, তো মানে এইটো অকণমান চেঞ্জ হৈ গ'ল। আৰু এইফালে এইখন ৱালত তিনিটা জাপি লগাই থৈছে খুব ধুনীয়াকৈ, একদম ডাঙৰৰ পৰা সৰুলৈ, মানে এইফালৰ পৰা চালে সৰুৰ পৰা ডাঙৰলৈ আৰু। তো সেয়া ধুনীয়াকৈ লগাই দিছে জাপিকেইটাতে, গম পাইছে কিমান পুৰণা হ'ব লাগিব। আৰু এইফালে এইখন ৱালত এইটো লগোৱা আছে, এইটোতো মই অনলাইনত অনা গম পাইছে, এটা মোৰ ৰুমত আছে আৰু এটা এইফালে ইয়াত এটা ৰাখি দিছোঁ। তো এই কেনেকুৱা লাগিছে জনাব। আৰু এইফালে এইখনে আৰু, এইফালে দৰ্জাখন সেয়া সোমাই অহা মেইন দৰ্জাখন, আৰু গোটেই ৰুমটো সেইটোৱে, আৰু এখন বিছনা আছে লগতে, আলহী চালহী আহিলে শুবলৈ দিয়া হয় আৰু ইয়াতে। তাৰপিছত এইফালে এখন চেণ্টাৰ টেবুলখন, আৰু তাতে এইটো দেখিছেনে এটা কাছ, আৰু এইটো মই আনিছিলোঁ দেওপানী মন্দিৰলৈ গৈছিলোঁ তাৰপৰা আনিছিলোঁ আচলতে। তো সেয়াই তাতে ৰাখি দিছোঁ এইটো। তো ইমানেই আছিলে আমাৰ ড্ৰয়িং ৰুমটো, চ' জনাব আপোনালোকে, ঠিক আছে। আৰু এইফালে এইখন দৰ্জা দেখিছেনে, মানে সেইটো নেক্সট ইটো ৰুম যাব পাৰে। তো সেইটো ৰুম আমি এইফালে নাযাওঁ বাৰু, আমি এইফালে দিয়ে যাম বাহিৰেদি, যিফালে সোমাইছিলোঁ সেইফালে দিয়ে যাওঁ ন। তো এইফালে বলক, তো মেইন আমাৰ এণ্ট্ৰেঞ্চখন আৰু, মানে এইফালে গ'লে আমাৰ ভিতৰৰ ৰুমবোৰ পাম। তো বলক এইটো কৰিডৰটো একদম দীঘল কৰিডৰটো, আৰু ইয়াতে এইটো দেখিছেনে স্নেক প্লেণ্ট ইয়াতে ৰাখি দিছে মায়ে, বহুত দিনৰ পৰা আছে এইটো। তো ভালো ন, স্নেক প্লেণ্ট ভিতৰত থাকিলেতো ভালেই জানেই। তো ইয়াতে আছে, চ' কৰিডৰটোৰে প্ৰথম আহিয়ে ৰুম পোৱা ৰুমটোৱে হৈছে মানে আমাৰ বেডৰুমটো। তো সেইটো সোমাই যাওঁ বলক। আৰু এইফালে সোমায়ে আমাৰ প্ৰথম পোৱা মানে ৱালখন এইখন, আৰু ইয়াতে মই এইটো হেঙিং কৰি ৰাখিছোঁ, এইটোতো বহুতবাৰ আপোনালোকে দেখিছেই। তো সেইটোৱে অনলাইনত অৰ্ডাৰ কৰাটো। তাৰপিছত এইফালে কৰ্ণাৰত চাওকচোন এখন সৰু টেবুল, আৰু তাতে মই থৈছোঁ সেই অকণমানি অকণমানি ভাল লাগা মানে বস্তুকেইটা, আৰু সেইকেইটা সেইদিনাও দেখিছিলে আপোনালোকে। তো ইয়াতে ৰাখি দিছোঁ আৰু ধুনীয়াকৈ সজাই পেলাই, এইকেইটা দেখিছিলে আদিক যে মই ভেলেণ্টাইন্স ডেত গিফ্ট কৰিছিলোঁ, আৰু বাকী কাৰ্ডকেইখনো ৰাখি দিছোঁ ইয়াতে, আৰু সেইটো মানি প্লেণ্টটো, আৰু এইফালে ষ্টেণ্ডকেইডাল ইয়াতে ৰাখি দিছোঁ। তাৰপিছত তাৰ ছাইডতে আছে মোৰ আলনাখন, আৰু আলনাখন এইখন মানে এনেকৈ ৰাখি দিছোঁ আৰু কাপোৰবোৰ, আৰু এইবোৰ মানে ঘৰত পিন্ধি থকা কাপোৰবোৰে। আৰু এইফালে বাস্কেটটোতো আছে কাপোৰ কিছুমান ভৰাই থৈছোঁ। তাৰপিছত এইফালে আদিৰ মানে এইটো ছাইডে আদিৰখিনি থওঁ, তাৰপিছত এইফালে মোৰখিনি আৰু যিখিনি মানে সদায় দৰকাৰ হৈ থাকে, তো সেইবোৰ কাপোৰেই ইয়াত ৰাখি থওঁ। তো সেয়াই। তাৰপিছত এইফালে ওপৰফালে এখন মানে ছাইডত এখন খিৰিকী আছে, আৰু এইফালে মই সেইখিনি হেণ্ডক্ৰাফ্টখিনি ওলমাই থৈছোঁ, আৰু ওপৰত এইটো ঘড়ী। তাৰপিছত আছে মোৰ এইফালে ড্ৰেছিংখন, এইফালে ভালকৈ দেখাই দিছোঁ আৰু, য'ত মই ৰৈ কেতিয়াবা ভিডিঅ' বনাওঁ আপোনালোকক দেখাই থাকোঁ ন। আৰু মোৰ এইফালে কাপোৰযোৰ কেনেকুৱা লাগিছে জনাব দেই, মিক্স পাট মই আনিছিলোঁ যে দেখাইছিলোঁৱে। আৰু এইফালে ইয়াতো এটা ৰাখি দিছোঁ মানে মানি প্লেণ্ট এটা, আৰু এইটো বটলটো মই নিজে আৰ্ট কৰিছিলোঁ, ৱাটাৰ কালাৰ দি আৰ্ট কৰিছিলোঁ দেই। তো তাৰপিছত এইফালে ছাইডতো সেই আৰ্টিফিচিয়েল যিটো মানি প্লেণ্ট আছিলে, এইটো মই ইয়াতে হেং কৰি দিছোঁ, মানে এডাল বেছি হৈ আছিলে, তো ভাবিলোঁ ক'ত লগাওঁ ক'ত লগাওঁকে ইয়াতে লগাই দিলোঁ। আৰু এইবোৰো নেকি আৰু ফণি, ব্ৰাছ, তো নেইল কাটাৰ, সেইবোৰ ইয়াতে ৰাখি দিছোঁ। তাৰপিছত এইখন বাৰ্থডে, গম পাইছে মানে আদিক মই দিছিলোঁ বাৰ্থডেত, মানে এতিয়া দিয়া নহয়, আজি 3 বছৰ আগতেই দিয়া মানে। তো এনেকৈ ধুনীয়াকৈ ৰাখি দিছে। তাৰপিছত এইফালে আছে এইটো মই নিজে মানে নিজে আৰ্ট কৰিছিলোঁ, আৰ্ট মানে কি আৰু চিম্পল গ্লিটাৰ লগাইছিলোঁ আৰু কালাৰ কৰি দিছিলোঁ। ইয়াতে মানে কিছুমান ব্ৰাছ ৰাছবোৰ ৰাখিছোঁ, মানে কালাৰ কৰা ব্ৰাছবোৰ। তাৰপিছত এইটো পেইন হয় সেইকেইটা, মানে ফুল নিচিনা কিন্তু পেইন হয়, আদিহঁতৰ হয় বাৰু এইকেইটা বহুত দিনৰ বোলে। তাৰপিছত এইফালে ৰাখিছোঁ এইখন ফটোখন, আৰু ফটোখন চাওক না সেইদিনা কি হ'ল, ভাগি হ'ল, অকণমান ভাগি থাকিলে সেইদিনা মানে ভিডিঅ' কৰাৰ অলপ পিছতে ভাগি থাকিলে। তো সেয়াই আৰু। তাৰপিছত আছে এইফালে এটা এলাৰ্ম ক্লক, এইটো বোলে বহুত পুৰণা কিন্তু বেয়া হৈ যোৱা নাই বাৰু, ভালে হৈ আছে, কিন্তু এতিয়া বেটেৰী লগোৱা নাই। আৰু এইফালে তলৰ ড্ৰয়াৰটোত আছে মোৰ একেবাৰে প্ৰয়োজনীয় সামগ্ৰীবোৰ, গম পাইছে দেখি এইফালে।
ভালকৈ দেখাই দিছোঁ এবাৰ আৰু, আনকালেতো দেখুওৱা হোৱা নাই। তো এইফালে মোৰ গোটেই মানে ক্ৰীমখিনি আছে, যি যি ঘঁহোঁ, তাৰপিছত এইফালে নেইল পলিছ কালেকশ্যন, আৰু এইফালে লিপষ্টিক ফাউণ্ডেশ্যন, অল মানে গোটেইখিনি আছে। আৰু তলত এইফালে মানে জুৱেলাৰীখিনি আছে, তাৰপিছত এইফালে ফুলখিনি আছে, খোপাত মৰা খাৰু চাৰু চব মানে ইয়াতে আছে আৰু। তো এয়াই আছিলে, আৰু এইফালে ছাইডতে এইটো সৰু ৰেগ এটা মানে প্লাষ্টিকৰ, তাৰপিছত তাতে ইয়াতে বহুত কিবাকিবি বস্তুবোৰ মানে ৰাখি দিয়া আছে আৰু, লাগে মানে দৰকাৰী বস্তুৱে বাৰু, অদৰকাৰী বস্তু ৰখা নাই। আৰু এইফালে খিৰিকীখন, তাৰপিছতে আছে আমাৰ বেডখন, বেডখনটো আগতে দেখিছেই মই দিছিলোঁ আগৰ ভিডিঅ'ত। তাৰপিছত এইফালে ব্লেংকেটখন এনেকৈ ৰাখি দিওঁ আৰু, আকৌ অন্য মানে দৰকাৰ হৈ থাকে ন তো সেইটো কাৰণে। আৰু সেইফালে দুফালে দুখন খিৰিকী এনেকৈ আছে, আৰু এইফালে বিচনাতে মানে এখন ইয়াতে ৰাখি দিওঁ আৰু টাৱেলখন, মানে কেতিয়াবা পটককৈ আহি মানে হাত চাত ধুই আহি পেলাই মানে পটককৈ হাতখন মহাৰিবলৈ কৰিবলৈও লাগে, বিচাৰি থকাতকৈ মানে ইয়াতে এনেকৈ ৰাখিয়ে দিওঁ মই সদায়। তো সেয়াই আছিলে, এইফালে আৰু এটা মানি প্লেণ্ট এনেকৈ ৰাখি দিছোঁ ৱালতে, আৰু এইটো ছাইডে এইফালে চুকত মানে এইকেইটা ফুলদানি ৰাখি দিছোঁ। আৰু এই বটলকেইটাতো চিনি পাইছেই, মই আগৰ ভিডিঅ'ত দিছিলোঁ ক্ৰাফ্টকেইটা নিজেই মানে কৰিছিলোঁ, তো সেইকেইটা তাতে ৰাখি দিছোঁ। আৰু এইফালে আহি পেলাই এইটো মোৰ গডৰেজটো ৱাৰ্ডৰবটো ইয়াতে ৰাখি দিছোঁ, সেইটো বাৰু আজি খুলি নেদেখাওঁ, সেইটো বেলেগ এদিন দেখাম। তাৰপিছত এইফালে চবতকৈ মোৰ ভাল লগা বস্তুটো মানে মোৰ ৰুমৰ দেখিছেই, ধুনীয়াকৈ ৰাখি দিছোঁ, মানে একদম অৰিজিনেল হয় দেই, একদম একো ইয়াত আৰ্টিফিচিয়েল প্লেণ্ট নাই, গোটেইখিনি অৰিজিনেল প্লেণ্ট হয়। এইখিনি একদম সৰু সৰু পাতৰ, মিহি মিহি পাতৰ, নামটো মই নাজানো, কোনটো এনেকৈ ওলমি আহে মানে, হেঙিং টাবত থ'বলৈ আছোঁ, থ'বৰ কাৰণে আচলতে ভাল হয়, কিন্তু মই ইয়াতে ৰাখি দিছোঁ আৰু ধুনীয়াকৈ বাঢ়িছে। তো আৰু তাৰপিছত ইফালে এইটোপা আছে, মানে এটা হেৰিতে মই দুটা দি থৈছোঁ দুটা প্লেণ্ট। আৰু তাৰপিছত এইটো একেবাৰে সৰু আছিলে, মই যেতিয়া ৰুমত থৈছিলোঁ মানে তিনিটামান চাগে পাত আছিলেহে, কিন্তু এতিয়া বহুত বেছি ডাঙৰ হৈছে। আৰু এইটো চাগে মোৰ আগৰ ভিডিঅ' চোৱা লোকে চিনি পাইছে, মই নাৰ্চাৰীৰ পৰা আনিছিলোঁ, কিন্তু মানে বৰ এটা ভাল হোৱা নাই, কি হৈছে নাজানো আৰু। তাৰপিছত এইটো আনিছিলোঁ তাৰপৰাই, সেইটো মানে সেইটো ধুনীয়া হৈছে বাৰু, বাঢ়িছে অকণমান, ভাল লাগে দেখিবলৈ, তো সেইকাৰণে ৰাখি দিছোঁ, আপোনালোকে জনাব কেনেকুৱা লাগিলে। আৰু এইফালে এডাল মই দেখাইছোঁ আগতে, আৰ্টিফিচিয়েল প্লেণ্টটো ইয়াতে লগাই দিছোঁ আৰু মানে ৱালখনৰ লগত মেটচ কৰাকৈ ৰাখি দিছোঁ, তো জনাব আপোনালোকে, ঠিক আছে। আৰু এইফালে এইখন ৱালখন আৰু ৰুমটো পাম আমাৰ ভাইটিৰ, এইটো ভাইটিৰ ৰুম আৰু প্লাছ লগতে ডাইনিং হল হয়, মানে এইটো ডাঙৰ হয় ৰুমটো, গতিকে ইয়াতে ভাইটিও থাকে আৰু ইয়াতে ডাইনিঙো আছে, আলহী আহিলে ইয়াতে ভাত পানী খাবলৈ দিয়া হয় আৰু এইখনতে। আৰু এইফালে আছে আমাৰ শ্ব'কেছটো, শ্ব'কেছটো মই ভালদৰে আপোনাক মানে আপোনালোকক ওচৰৰ পৰা দেখাইছোঁ ৰ'ব, এইটো শ্ব'কেছটো আচলতে খুব ধুনীয়া লাগে ন দেখিবলৈ। আৰু ইয়াত থকা বস্তুবোৰ দেখাই দিছোঁ বাৰু, বৰ এটা বিশেষ বস্তু নাই তথাপিও দেখাই দিছোঁ, এইটো একেবাৰে মানে তলৰ ড্ৰয়াৰটো আৰু তলৰটো, তো তাত আছে এইফালে জাৰ ৰখা আছে জাৰকেইটা আৰু প্লেট, তাৰপিছত এইফালে গ্লাছৰ ছেটটো সেইদিনা যে আনিছিলোঁ সেইটো ইয়াতে ৰাখি দিছে মায়ে। আৰু তাৰ ওপৰৰ ড্ৰয়াৰটোত আছে এইফালে কাপ প্লেটবোৰ আছে ৰখা হৈছে, আৰু এইফালে গ্লাছৰ ছেটকেইটা ৰখা হৈছে দুটা, তাৰপিছত সেইফালে ট্ৰেখনো আছে, আৰু তাৰ ওপৰৰ এইটো স্পেচ মানে তাত আছে, এইটো এটা বুদ্ধদেৱৰ মূৰ্তি আৰু লগতে এটা কৃষ্ণ মূৰ্তি, দুটা কোনবানি কোনবানি মৰম লগা একদম তাতে ৰখা আছে। আৰু এইফালে ওপৰফালে আমাৰ টিভিটো, আৰু তাৰ ছাইডত এইটো এটা ড্ৰয়াৰ আছে, আৰু তাৰ ইয়াতে মানে কিছুমান কাপোৰ আছে সোমাই, তো সেইটো কাপোৰখিনি দেখুওৱা নাই আৰু। আৰু এইফালে ডাঙৰ সঁফুৰা এখন ইয়াতে ওপৰতে থৈ দিয়া আছে, সেয়াই আছিলে আমাৰ শ্ব'কেছটো। আৰু এইফালে এইটো ছাইডৰখিনিত কি আছে চাওঁ আহক, এইফালে
ওপৰতে এইটো টিভিৰ ছেটৰ বক্সটো আৰু এইটো এটা ড্ৰয়াৰ আছে। তো নেক্সট তাৰ তলত এইফালে সেইটো দেখিছেনে, সেইটো মই শ্বিলঙৰ পৰা আনিছিলোঁ, শ্বিলং যে গৈছিলোঁ তাৰ পৰা অনা। তাৰপিছত এইফালে এখন ধুনৰ পায় নাজানো বাৰু ভালকৈ, আৰু এইফালে সফুৰা এখন আছে আৰু লগতে ফটো আছে মাৰ মেবি। তাৰপিছত এইটোৱে আছিলে আমাৰ শ্ব'কেছটো। তো জনাব কেনেকুৱা লাগিলে আপোনালোকৰ। আৰু এইফালে এখন দৰ্জা দেখিছেনে, মই অথনি দেখাইছিলোঁ যে ড্ৰয়িং ৰুমটো, তো এইফালে ড্ৰয়িং ৰুমটোৰ মানে এইফালেদিও আহিব পাৰে আৰু। তো এইখন দৰ্জা মৰাই থাকে বাৰু, আলহী আহিলে এনেকৈ খোলা হয়। তো এইটোৱে আছিলে আৰু ইফালে আছে বিছনা দুখন আছে, এইফালে ফেনখন ৰখা হৈছে আৰু এইফালে এখন বিছনা এইখন, আৰু তাৰ মাজত এইফালে ধুনৰ পহা টেবুলখন মানে ভাইটিৰ। তাৰপিছত এইফালে আৰু এখন বিছনা, এইখন ধুনৰ বিছনা ধুনীয়াতে হয়। তো সেয়াই চ' আজি ইমানেই আছিলে আৰু, মানে বাকীকেইটা ৰুম, বাকী আৰু পাকঘৰটো আছিলে দেখাবলৈ আৰু মাহঁতৰ ৰুমটো, তো সেইকেইটাক পিছত কেতিয়াবা দেখাম। ঠিক আছে, সেইটো মানে ভিডিঅ'টো বহুত দীঘল হৈ যাব নহয় জানো, গতিকে সেইটো কাৰণে ভাবিলোঁ ইমানেই হ'ব আজি। তো সেই কেনেকুৱা লাগিলে ক'ব আৰু, ঠিক আছে, জনাব আপোনালোকে যেনেকৈ আছে আগৰ পৰাই বস্তু ঠিক তেনেকৈয়ে আছে। তো সেয়াই আপোনালোকে জনাব, ঠিক আছে,